নমস্কাৰ স্বাগতম জনাইছোঁ কেৰিয়াৰ হাইফ বিছ চেনেললৈ মই ৰুবুল অমিন চ' বন্ধুসকল নতুনকৈ মুকলি হোৱা চেবিত যিখিনি ৰিক্ৰুইটমেণ্ট আছিল ইয়াতে ট'টেল ভেকেঞ্চিছ কিমান আছে নাইণ্টি চেভেন চ' আহক আমি এইটো ভিডিঅ'ত সম্পূৰ্ণকৈ জানিম যে ইয়াতে আমাক কেনেকুৱা ধৰণৰ ভেকেঞ্চিজ দি আছে আৰু চেলাৰী কিমান হ'ব গোটেইখিনি বস্তু ডিটেইলছত আলোচনা কৰিম চ' ভিডিঅ'টো চাই থাকিব ত' চ' চে বি মানে কি আছিল ছিকিউৰিটিজ এণ্ড এক্সেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া য'ত ভেকেঞ্চি ওলাইছে নাইণ্টি চেভেন ইয়ে কি কৈছে ভেকেন্সিজ ফর দ্য জেনেল স্ট্রিম লিগেল স্ট্রিম ইনফরমেশন টেকনোলজি স্ট্রিম ইঞ্জিনিয়ারিং ইলেকট্রনিক ইলেকট্রিক্যাল স্ট্রিম রিসার্চ স্ট্রিম এন্ড অফিসিয়াল ল্যাঙ্গুয়েজ স্ট্রিম মানে জেনারেল স্ট্রিম বলে কলে কি আপনি হয়তো যদি বিএসসি বা বিএ নাইবা বি কম করেছে নাইবা লিগেল স্ট্রিম মানে কি আপনি যদি বি করেছে ইনফরমেশন মানে কি আপনি যদি কম্পিউটার সায়েন্সের ওপর পড়েছে ইঞ্জিনিয়ারিং করেছে এনেকা ধরনের ভেকেন্সি চলাইছে তো সব প্রথমে চাবলে গেলে এটা কি আছে নাম্বার অফ পোস্ট কি আছে নাইনটি সেভেন এটা জেনারেলের কি আছে সিক্সটি টু লিগেলের কি আছে এতে ফাইভ ইনফরমেশন টেকনোলজির আছে টুয়েণি ফোর ইঞ্জিনিয়ারিং আছে টু রিচার্চর আছে টু অফিসিয়াল ল্যাঙ্গুয়েজের কি আছে এতে টু আছে স্যালারি টু সব কি আছে ফর্টি ফোর থাউজেন্ডের পরে স্টার্ট করেন ফিফটি ফোর থাউজেন্ড লোক দিয়া আছে এটলিষ্ট আপনি সাবলে গেলে ইাতে গোটেখিনি বস্তু আপনি যদি চাব যায় ফর্টি ফোর থাউজেন্ডার্ট করেন আপনার স্যালারিটি গিয়ে কিনে এইটী নাইন থাউজেন্ড ওয়ান হান্ড্রেড ফিফটি রুপিজলক ইয়াতে এজ লিমিটেশনের কথা কুসি থার্টি ইয়ার্স লোক আপনি আফটু থার্টি ইয়ার্স মানে আপনার জন্মটো কি হব লাগবে যে থার্টি ইয়ার্সতকে বেশি হব নোৱাৰিব নাইবা আপনি এপ্রিল ফার্স্ট এপ্রিল টু থাউজ নাইনটিন নাইনটি ফোর আগত জন্ম হওয়া নোৱাৰিব নেক্সট আছে কি এজ রিল্যাক্সেশন কি আছে ইয়াতে ৰেজ ৰিলেক্সেশ্যন লিমিট উইল বি গিভেন এজ পাৰ এপ্লিকে ৰোল মানে ইয়াতে এছ টি এছ চিৰ বাবে কিমান আহিব ফাইভ ইয়াৰ্ছ অ' বি চিৰ কাৰণে আছে থ্ৰী ইয়াৰ্ছ আৰু পি ডাব্লিউ থ্ৰী পি ডাব্লিউ বি ড্ৰিৰ কাৰণে আছে টেন ইয়াৰ্চ এডুকেচনেল কোৱালিফিকেশ্যন চাবলৈ গ'লে ইয়াত কি কৈছে জেনেৰেলভাৱে কি লাগিব মাষ্টাৰ ডিগ্ৰী লাগিব প'ষ্ট গ্ৰেজুৱেট ডিপ্ল'মা লাগিব মিনিমাম টু ইয়াৰ্চৰ ডিউৰেশ্যন কৰা হ'ব লাগিব নাইবা বেচেলাৰ ডিগ্ৰী ইন ল বেচেলাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং গোটেইখিনি বস্তু আপুনি চাব পাৰে বা বেচিলিয়াৰ ডিগ্ৰী ইনষ্টিটিউট চাৰ্টাৰ একাউণ্টেণ্ট হ'ব পাৰিব নাইবা চাৰ্টাৰ ফাইনেন্স এনালিচ হ'ব পাৰিব কোম্পানীৰ চিকিউৰিটি হ'ব পাৰিব কষ্ট একাউণ্টেণ্ট হ'ব পাৰিব নিজৰ আপুনি ডিপাৰ্টমেণ্টটো নিশ্চয় চাই ল'ব নেক্সট আছে কি ইয়াতে চাওক কি কৈছে ইকুৱেণ্ট টু দ্য মাষ্টাৰ্ছ ডিগ্ৰী ইন দেট ইছ ডিচিপ্লিন ইন ৰিকগনাইজ বাই এছ'চিয়ে এছ'চিয়েচন অফ ইণ্ডিয়া ইউনিভাৰ্চিটিজ আৰু আপুনি যোনটো ক'ৰ্ছে নকৰাকী হ'ব লাগিব সেইটো ইনষ্টিটিউচনত আপোনাৰ তাতে কি থাকিব লাগিব সেইটো ৰেজিষ্ট্ৰেড হ'ব লাগিব মানে ৰিকগনাইজ হ'ব লাগিব যিকোনো এটা ইউনিভাৰ্চিটিৰ পৰা নাইবা যিকোনো বৰ্ডৰ পৰা লিগেল কি আছে ইয়াতে মেণ্ডেটাৰী এডুকেশ্যনেল কোৱালিফিকেশ্যন বেচিলাৰ ডিগ্ৰী ইন ল' লিগেলৰ কথা ক'লে অভিয়াচলি ল'ৰ কথা আহিব এটলিষ্ট আপুনি এল এল বি এল এল বি কৰা হ'ব লাগিব নাইবা আপুনি যদি এলএলএম করা হয় তো আপনি এপ্লাই পাৰিবই নেক্সট আছে কি এটা ইনফরমেশন টেকনোলজি আই টি ডিপার্টমেন্টের হলে আপনি আপনি ইঞ্জিনিয়াৰিঙৰ ডিগ্রি করা ইঞ্জিনিয়ারিং কারণে আপনি সেম ডিগ্ৰী ইলেক্ট্ৰিকেল ডিগ্রি ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং লাগিব নেক্সট আছে কি রিসার্চ তেনেকুৱা কথা আছে এটা মাস্টার ডিগ্রি বা পোস্ট গ্ৰেজুৱেশ্যন ডিপ্লমা ইকোনমিক্স কমার্স বিজনেস এডমিনিষ্ট্ৰেশ্যন এই বস্তু আপনি এবাৰ নিশ্চয় চাই লব নেক্সট আছে কি আদার্স ল্যাঙ্গুয়েজ অফিচিয়েল লেংগুৱেজ মাষ্টাৰ ডিগ্ৰী ইন হিন্দী অৰ হিন্দী ট্ৰান্সলেশ্যন উইথ ইংলিছ এজ চাবজেক্ট এজ এ বেচিলাৰ ডিগ্ৰী নাইবা মানে মাষ্টাৰ ডিগ্ৰী ইন সংস্কৃত ইংলিছ ইকনমিক্স কমাৰ্চ উইথ হিন্দী এজ এ চাবজেক্ট এজ এ বেচিলাৰ ডিগ্ৰী অ' লেভেল মাষ্টাৰ ডিগ্ৰী ইন বোধ ইংলিছ এণ্ড হিন্দী এণ্ড হিন্দী ট্ৰান্সলেশ্যন ফ্ৰম দা ৰিকগনাইজ ইউনিভাৰ্চিটি অ'ৰ ইনষ্টিটিউট ইয়াৰ বাবে চাব আপোনাৰ এপ্লাই কৰোঁতে ফি কিমান লাগিব ইউ আৰ অ' বি চি ডাব্লিউ এছৰ কাৰণে কিমান আছে থাউজেণ্ড প্লাছ এইটিন পাৰ্চেণ্ট জি এছ টি এছ চি এছ চিৰ কাৰণে কিমান আছে হাণ্ড্ৰেড প্লাছ এইটিন পাৰ্চেণ্ট জি এছ টি ত' সেই হিচাপত আপুনি ইয়াতে চাব আৰু সেই হিচাপত আপুনি এপ্লাইটো কৰিব লাগিব লগতে প্ৰিপেৰেশ্যন হ'ব লাগিব আপোনাৰ ইয়াতে কি আছে থাউজেণ্ড ৰুপিজ আছে অৰ্থাৎ হাণ্ড্ৰেড ৰুপিচ আছে নেক্সট আছে কি ইয়াতে ষ্টাৰ্টিং ডেট কিমান আছে ইলেভেন জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু লাষ্ট ডেট আছে থাৰ্টি জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ জলেভেন জুনের হব থার্টি জুন ক্লোজিং হয়ে যাব সো এপ্লাইটো এপ্লাইট আৰু লগতে প্রিপারেশনও স্টার্ট কৰি দিব সো এ ধরনের নোটিফিকেশন পাবার চেনল সাবস্ক্রাইব করে রাখবেন ৰাখিব আমি পাম পৰৱৰ্তী ভিডিওত ধন্যবাদ